मैं नीचे सब चंगा मैं चंगा मैं हूँ ये दुगु है और हम यहाँ पर खोलो डाले दी प्रकार नहीं बिले फोकट बुरा प्रकार बिलवा है खोटेरी बॉयपटा डिस्ट्रिक्ट जगन्नाथ मंदिर ৱেলকাম বেক টু স্নেক্স ব্লগ আপোনালোক ভালে ভালে আছেনে আজি আমি যাম বৰপেটা আৰু বৰপেটা যোৱাৰ আগতে এতিয়া পেহীহাতৰ ঘৰত যাওঁ আৰু পেহীহাতক উঠাও কাৰণ আমাৰ লগত পেহীহাতেও যাব তাৰপিছত আমি যাওঁ বৰপেটালৈ তাতে যাই কি কৰোঁ কি নকৰোঁ জানিবৰ কাৰণে আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাই থাকক চাওক গাইজ আজিকালি ডুবি নিজে নিজে গা ধুব পাৰে ডুবু জলদি দিওঁ যাব লাগে আমি গাইজ ডুবু আজিকালি নিজৰ কাম নিজে কৰে আৰু সকলোৱে নিজৰ কাম নিজে কৰিব নাম ঘৰ দেখনে কে লি আয়ে হ্যায় আৰু বহুতে চাফ চিকুণ গাইজ আমি এতিয়া আহিছোঁ সত্যবাৰীত থকা নামঘৰত আৰু আৰু এই নামঘৰটো বহুতে চাফ চিকুণ চাওক কিমানে ইমান চাফ চিকুণ বিষ্ণু এইটো আৰু তাতে লাইটিং কৰিছে বহুতে চাফ চিকুণ আপুনি এই নামঘৰটোৰ বিষয়ে কিবা ক'ব পাৰিব নেকি নামঘৰটোৰ বিষয়টি মই নামঘৰটো কি নাম চোন স্থাপন হৈছে সেইটো মই নাজানো কিন্তু এতিয়া মই আজি 10 বছৰ ধৰি ইয়াতে নামঘৰীয়া হৈ কৰ্মচাৰী হৈ আছো মোৰ নাম শ্ৰী ৰমেশ চন্দ্ৰ হালৈ বুজিছ সৰ্থেবাৰী বৰপেটা ডিষ্ট্ৰিক্টৰ সৰ্থেবাৰী পাঁচখেল গয়াগহৰ জগন্নাথ মন্দিৰ আৰু ইয়াতে সভা কেতিয়া হয় আৰু সভা আমাৰ হ'ব এতিয়া এইবাৰ মাঘে পূৰ্ণিমা মাঘৰ 28 তাৰিখ 29 তাৰিখ ফাগুনৰ 3 তাৰিখ আৰু আপুনি এতিয়া কি হয় এইখন আমাৰ প্ৰসাদ প্ৰসাদ ভকতক দিয়াৰ কাৰণে প্ৰসাদ হয় এতিয়া এখনৰ পৰা বিল হৈ থাকে প্ৰসাদবিলাক আমাৰ দিন নাই ৰাতি নাই বুজিছ এইখনৰ দ্বাৰাই দি প্ৰসাদ গাইজ এইটো হৈছে এটা মন্দিৰ
হিপিন্দি আহিব পাৰি মানে ভাল লাগিছে কিবা পৰিবেশটো খুলি দিব আপুনি এই খুৰাই কিন্তু বহুত হেল্প কৰিছে দিয়ক বন্ধ মন্দিৰটো খুলি দিছোঁ ৱাও সো বিউটিফুল এডাল হাঁহ বিখ্যাত হাঁহ এই খুৰাজনে বহুত হেল্প কৰিলে দেই থেংক ধন্যবাদ কি ডিজাইন কবই নালাগে আল্টিমেট পৰিৱেশ এইপিনে খেতি দুগুণ দুগু আহিছে বম দৌৰি আছে আপোনালোকে মন কৰিলে পঢ়ি ল'ব পাৰে গাইছ এইটো চাইডৰ ভিউ এইটো চূড়া এনেকে বিষ্ণুৰ কেনেকে আছিলে সেইবিলাক ইয়াতে মানে ড্ৰয়িং কৰি থৈ দিছে মানে আৰ্ট কৰি থৈ দিছে মই যদি সঁচা কওঁ আল্টিমেট একদম ধুনীয়া আৰু একদম চাফ চিকুণ আন্ধাৰীতে ৰাতি আহিছোঁ কাৰণে পিকচাৰটো বেয়া হ'ব পাৰে আৰু ই যে উৎপাতে কৰি আছে কি খবৰ গাইছ আপোনালোকে ইয়াতে আহিব পাৰে এই নামঘৰটো আপোনালোকে সৰ্থেবাৰীতে আছে মানে দূৰত পৰে এই আশ্ৰম এখন আছে সৰ্থেবাৰীৰ পৰা সেই ৰুটটোতে আপোনালোকে এই নামঘৰটো পাব আৰু এই নামঘৰটোত আহি বহুত মজা লাগে আপোনালোকেও আহিব এবাৰ আৰু চাই যাব সৰ্থেবাৰীত থকা মন্দিৰটো আমাৰ অসমতো এনেকুৱা নামঘৰ আছে আৰু ডিজাইন চিজাইন চব নাই একদম মস্ত ডিজাইন দেখিছে নাই একদম পুৰা ডিচিপ্লিন লেট্ৰিন এটা ধূলিও পৰি নাই আৰু এইখন হৈছে এই ভকতবোৰক ইয়াতে প্ৰসাদ দিয়া হয় আৰু আজিৰ ভিডিঅ'টো ইয়াতে আমাৰ যে ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং বাই বাই চাই লওক নামঘৰটো